আলহী আগবঢ়ালে অনুষ্ঠান ভাতত আপোনালোকক দেখুৱাই আছোঁ। ভিডিঅ'টো স্কিপ নকৰিব, চাই যাব। এতিয়া আমি আহি ষ্টেচন পাই গ'লোহি। এয়া চাওক, এয়া হৈছে মৰিয়নী জং চং। আৰু ইয়াতে মই এতিয়া টমটমখনতে বহি আছোঁ, যিহেতু যিখন ট্ৰেইনত আমাৰ আলহী আহিব এইখন এতিয়ালৈকে পোৱাহি নাই। আৰু বৰ্তমানে ইয়াত শতাব্দী আহি সোমাই আছেহি, মানে এতিয়া মই মানে যিহেতু একেবাৰে প্লেটফৰ্মলৈ যোৱা নাই, ইয়াতে বহি আছোঁ। আপোনালোকে দেখিছে নে নাজানো সেইখন শতাব্দীখন, সেইখন ট্ৰেইনখন আহি সোমালে যিখনত আমি আমাৰ মানে আলহী বৰ্তমান আহিছে। এখন চাওক, এখন পেচেঞ্জাৰ হয়, যিহেতু আলহী বহুত দূৰৰ পৰা নহয়, মানে ওচৰৰ পৰাই আহিছে, সেইকাৰণে পেচেঞ্জাৰতে আহিছে। এখন আহি এতিয়া প্লেটফৰ্মত সোমাইছে আৰু মই এতিয়া যাম আগবঢ়াই লৈ আহিবলৈ আলহীক। আমাৰ আলহী আহি গ'ল, এ আমাৰ আলহী, আৰু এজন আলহী আহিব এতিয়া দেখুৱাম। এইটো হৈছে আমাৰ ভাগিন্তি, এই আহি গ'ল আৰু এটা আলহী আমাৰ। আৰু এতিয়া আলহী আহি গ'ল, দেখুৱাই দে বোলে কেমেৰা ঘূৰাই দে, কেমেৰা ঘূৰাই বোলে। এতিয়া হৈ গৈছে গধূলি, আৰু গধূলি ইয়াত দুইটাই পুৰা নাচিছে, মানে ডাঙৰ ভতিজাটোও নাচিছে আৰু এই সৰু ভাগিনটোৱে নাচিছে সমানে। ইয়াৰ দুইটা পূৰা গোলাপী চাৰাৰা গান লগাই খুব নাচিছে। আজি নেক্সট ডে হয়, কালিতো আলহী আহিলোঁ, আপোনালোকক দেখুৱালে। আৰু এই আমাৰ খুব খুব কৰি চনামণি, চনামণি আমি গৈছোঁ যোৰহাটতে, ইয়াক অকণমান ডক্টৰৰ ওচৰত দেখুৱাবলৈ গৈছোঁ। আৰু এইখন থাৰ আপেলত এখন ফেভৰেট গাড়ী হয়, আৰু আমি অকণমান চিনা মৰা পাইছোঁহি। এতিয়া ডক্টৰৰ ওচৰলৈ আহিছোঁ ইয়াক অকণমান চেকআপৰ কাৰণে, দেখুৱাই যাম বাৰু কি কৰোঁ। এয়া এতিয়া আমাৰ আলহী যাবলৈ ওলাইছে, এয়া এজন সৰু আলহী, এয়া শুই আছে দীঘল দি কাপোৰ কানি পিন্ধি ৰেডি হৈ আছে, মোবাইলটো খালে সেইকাৰণে চাই আছে। আৰু এই আমাৰ বুবুল মামা আহি পাই গ'ল আমাক নিবলৈ। আৰু এয়া আমাৰ ঘৰৰ বৰ্তমান পৰিৱেশ, এইবিলাক গোটেই চুনামি আহি গৈছে আমাৰ ঘৰত। আৰু এতিয়া আমি যামগৈ, ভণ্টিহঁত গৈ মেলি ঘৰ পালেগৈ, মানে একেবাৰে নিজৰ ঘৰ পালেগৈ। আপোনালোকক দেখুৱাই নহ'লে, ইমানেই দৌৰাদৌৰি হ'ল, এই যোৰহাটৰ পৰা আহোঁতে বহুত দেৰি হ'ল। তাৰপিছত আকৌ ৰাতি আমি সিহঁতক ঘৰত থ'লোগৈ, মানে মাহঁতৰ ঘৰত, তাহাঁতি ৰাতিপুৱা গ'লোঁ আৰু দেখুৱা নহ'লে আপোনালোকক। আৰু ভিডিঅ'টো শেষ কৰা নহ'লে, ভাবিলোঁ ভিডিঅ'টো এইখিনি শেষ কৰোঁ। আৰু ভিডিঅ'টো শেষ কৰাৰ লগতে আকৌ ভাবিলোঁ, এতিয়া আজি যিহেতু হাই ছেকেণ্ডেৰী ৰিজাল্ট দিছে, আমাৰ মামাৰ ছোৱালীজনীও হাই ছেকেণ্ডেৰী পৰীক্ষা দিছে, তাইও ৰিজাল্ট ভালেই হ'ল, ভাবিলোঁ তাহাঁতৰ ঘৰতো এটা খবৰ কৰি আহোঁ, যিহেতু এনেই আৰু ভাল লাগে দিয়কচোন কোনোবা পাছ কৰিলে খবৰ লোৱাত ক'লে। এতিয়া আমি এতিয়া মামাৰ ঘৰলৈ যাবলৈ ওলাইছোঁ,
এয়া পুরো রেডি হয়ে গেছো আর যাম আর মামার ঘরে ভাবিল আপনার দেখাই দিব আর ভিডিওটা মামার ঘরে গিয়ে শেষ করে দিম আর এটা মামার ঘর যাবলে পুরো রেডি হয়েছে এটা প্রায় 7টা বাজিছে আমি যাম আর এটা ঘরপা তার ঘর পাওয়ার পিছন ধরো দেখাম আর ইনি অকনমান এটা কই দোসুন বারো আমি মামার ঘর আহি পাই হলো আর এয়া সব ইমানেই মানুষ খবর করা আর সবে পার্টি খাই আছে একদম মানে পুরা বিয়ার ঘর নিচিনা মানে আর ঢের মানুষ আর সবকে দেখা দেখলে ভালো নালাগে এনেই অকনমান সরু ফুরি পেলে আপনার দেখালো আর মামার ঘর আহি আমি পাই গেলোহি যে রাতে প্রায় 11টা বাজি গেল আর ইমানেই মানুষ মানে আপনার দেখাব নয় আর দিয়ে ভালো নালাগে দিয়েছেন মানুষের আগে এবং ভিডিও চিডিও বনায় থাকলে সরু এটা ইমান এটা মান কৈছিল যেটা আপনার দেখালো এবার অলরেডি বলি তাহলে এই ব্লগটো মই এখানে সামনে মার বলে ভাবিছো বড় দীঘলীয়া ব্লগ নহয় দিয়কচোন বড় ছুটি সরু একটা ব্লগ আমি গল আর বনালো ব্লগটো তাহলে আজিলে এই ব্লগটো এখানে সামনে মারছো তাহলে আপনার নতুন ছুটি ব্লগত পুনর লগ পাওয়া প্রতিশ্রুতি আজিলে আহিছো বাই বাই এতিয়ালৈকে সকলো সুস্থ থাকক আৰু সদায় হাতিছোঁ।